আগবঢ়াই দিছো উত্তম গগৈৰ ৰঙালী আহিছে ৰংহীন হৈ ৰঙালী আহিছে ৰংহীন হৈ ৰঙালী আহিছে আগৰবাৰৰ দৰে কিন্তু অলপ পৃথক ৰংহীন হৈ গাঁওবোৰ উকা ঘৰতেই আছে বিহুৱা নাচনি নাই বহাগক আদৰাৰ অকৃত্ৰিম উৎসাহ বাৰীৰ চুকৰ কপৌজোপা আগৰ দৰেই ফুলিছে গছৰ ডালত কুলিটিও বাৰে বাৰে ৰিঙিয়াইছে হয়তো দিব বিচাৰিছে বহাগ অহাৰ জাননী তাঁতশালতো ব্যস্ততা আইতা আৰু জীয়ৰীৰ তথাপিতো কিবা যেন উৰুঙা উৰুঙা ভাৱ নাই সেই আগৰবাৰৰ দৰে প্ৰফুল্লতা নাই সেই আগৰবাৰৰ দৰে উন্মাদ চেনাইৰ চাইকেলত উঠি এইবাৰ বিহুলৈ যোৱা নহ'ব আৰু নাচনীৰ চেনাইলৈ বুলি বৈ থোৱা বিহুৱানখনিও এইবাৰ সাঁচি থ'বই লাগিব কিজানি ঢোল পেঁপা বাঁহীৰ মাতত উন্মাদ হোৱা গাভৰুৰ মনত নাই এইবাৰ ৰঙালীৰ পাৰ ভঙা উচা যেন বিহু নহয় মাথো বৰ বিষ প্ৰতি বছৰৰ দৰে হুঁচৰি যোৰা নহ'ব আৰু এইবাৰ সেয়েহে মনত বহুত দুখ নাই অলপ সুখ ৰঙালীত ৰঙীয়ান নহয় এইবাৰ ডেকা গাভৰুৰ মন এইবাৰ গছতলত বিহু নোজোৰে সিহঁতে গৃহস্থৰ চোতালত হুঁচৰি নাগায় আৰু সিহঁতে কাৰণ পৃথিৱীখনৰ যে এতিয়া ভীষণ অসুখ মহামাৰীৰ ৰূপ লৈছে কালৰূপী কৰোণাই এইবাৰলৈ বহাগীক নিজৰ মাজতেই সাঁচি থৈছে বিহুৱা ডেকাই কাৰণ জীৱনটো যে সবাতোকৈ প্ৰিয় অহাটো বৰ্ষত মহামিলন হ'ব জীয়ন আৰু বহাগী দুগুণ উৎসাহেৰে আকৌ আহিব আমাৰ মাজলৈ ৰঙালী তেতিয়াই মিলন হ'ব জীয়ন আৰু বহাগী বিহুৰে উৰুকা মন হ'ল ৰুঙা বিহুখন কেনেকৈ পাতো এইবাৰ ককাই বিহু নহয় বৰ বিষ নাচনী কেনেকৈ মাতো নাচনী কেনেকৈ মাতো ককাই বিহু নহয় বৰ বিষ ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু যদি বৰ্তমানলৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবা ধন্যবাদ জয় অসম স্বদেশত জ্বলিছে জুই সন্ত্ৰাস আৰু প্ৰতিবাদৰ হাজাৰজনৰ হাজাৰ মনত জুই ক্ৰোধ আৰু আক্ষেপৰ স্বদেশত জ্বলিছে জুই সন্ত্ৰাস আৰু প্ৰতিবাদৰ হাজাৰজনৰ হাজাৰ মনত